আজি ছট পূজা আৰু ছট পূজাত মই বৰ্তমান উপস্থিত আছোঁ এখন চাহ বিপণীত। এখন চাহ বিপণীত উপস্থিত আছোঁ, ইয়াৰ এটা উদ্দেশ্য আছে, এইখন হৈছে স্বস্তি ছ'চিয়েল এণ্ড কালচাৰেল গ্ৰুপ। নমস্কাৰ, মই স্বাস্তিক ছ'চিয়েল এণ্ড কালচাৰেল গ্ৰুপৰ প্ৰেচিডেণ্ট হৈ আছোঁ। তো যিটো আমাৰ উদ্দেশ্য আছে আচলতে ছট পূজাৰ উপলক্ষে, যে বহু মানুহ উপবাস থাকে, প্লাছ সিহঁতে বহুত দুখীয়া মানুহ আহে যিহঁতে অকল উপবাস ভাঙিব বিচাৰে, সেইকাৰণে ভাবিছোঁ যে আমি যদি চাহ বিস্কিট সৰু বাচ্চাবিলাকৰ কাৰণে চকলেটছ পানীৰ ব্যৱস্থা কৰিব পাৰোঁ বা উপবাস ভাঙাৰ কাৰণে যদি কিবা ব্যৱস্থা আমি কৰিব পাৰোঁ তে মানে অথৈ আনন্দিত হ'ম। গতিকে সেইকাৰণে যিবোৰ মানুহ উপবাস আছে বা যিহেতু পূজা কৰিব আছে তেওঁলোকে ইয়াতে তেওঁলোকৰ যাতে ঘৰত বহুত দূৰ হৈ যায় বহুতৰে ঘৰ, তো ইয়াতে যে তেওঁলোকে চাহ পানী আমাৰ পৰা বিস্কিট হওক চকলেটছ হওক ভুজিয়া হওক যি অলপ আমি ব্যৱস্থা কৰিব পাৰিছোঁ সেইকাৰণে তেওঁলোকক আমাৰ ব্যৱস্থা কৰিছোঁ। সেই উদ্দেশ্যে কেতিয়াৰ পৰা আৰম্ভ হৈছে? এইটো আমাৰ কালি ৰাতিৰ পৰা আৰম্ভ হৈছে। কালি ৰাতি আমি গোটেই ৰাতি আছিলোঁ, প্লাছ ইভিনিং আমাৰ যিটো ইয়াতে ঘাটত পূজা হৈছিলে তো সন্ধিয়াৰ ফালে আমি ইভিনিং দুপৰীয়াৰ পৰা আমি ব্যৱস্থা কৰিছিলোঁ ইভিনিংলৈকে। আকৌ আজি আমি গোটেই ৰাতি ইয়াতে চবেই কাম চাম কৰিছোঁ, গ্ৰুপ মেম্বাৰ চবেই, প্লাছ আমি আজি ৰাতিৰ পৰা দুটাৰ পৰাই চাহ দিয়া আৰম্ভ কৰিছোঁ। এতিয়ালৈকে আমাৰ চাহ দিয়া চলি আছে, 7টা বাজিব হ'ল আৰু এতিয়ালৈকে চাহ দিয়া আমাৰ চলি আছে, নন ষ্টপ আহি চবেই খাইছে, আমি বহুত ভাল পাইছোঁ, বহুত নিশ্চয় ধন্যবাদ দিব লাগিব। কাৰণ যি হেজাৰ হেজাৰ ভক্তপ্ৰাণ লোকসকল এই ঘাটত পূজা দিবলৈ আহিছে, ছট পূজাৰ যি আয়োজন কৰিছে, ছট পূজা অনুষ্ঠিত কৰিছে, সেই পূজাত যি অংশ লৈছে ভক্তপ্ৰাণ লোকসকল সকলোকে ক'ব লাগিব যে এই চাহ বিনামূলীয়া চাহ বিতৰণ কৰি এক সেৱা আগবঢ়াই আহিছে। ধুবুৰীৰ এক জগমায়া ঘাটৰ পৰা মই শাহানুৰ ইছলাম, ই টিভি ভাৰত, অসম।